হেল্ল' ফেমিলি, আশা কৰিছোঁ আপোনালোকে সকলোৱে ভাল, ময়ো ভাল। আজি আপোনালোকৰ বাবে এই ভিডিঅ'টো অতিকৈ গুৰুত্বপূৰ্ণ হ'ব। যদি আপোনালোকে এতিয়াও অৰুণোদয় আঁচনিত আপোনালোকে এপ্লাই কৰা নাই, তেন্তে আজিৰ ভিডিঅ'টো কেনেকৈ আপোনালোকে এপ্লাই কৰিব, কি কি ইলিজিবিলিটি লাগিব, মানে কি কি যোগ্যতা লাগিব আৰু কি কি নথি পত্ৰ লাগিব অৰুণোদয় আঁচনি 3.0 এপ্লাই কৰিবলৈ, আজিৰ ভিডিঅ'টো তাৰ ওপৰতে। সেইবাবে আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈ চাব। আৰু আপোনালোকে যদি চেনেলত প্ৰথমবাৰৰ বাবে আহিছে, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টো এটা লাইক কৰি দিব, আৰু আপোনালোকে এনে ইনফৰ্মেটিভ ভিডিঅ' মোৰ ৰেগুলাৰ পাই থাকিবলৈ বেল আইকনটো প্ৰেছ কৰি ল'ব। যিয়ে নহওক, আপোনালোকে যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰি ল'ব, অ'পেন কৰি তাৰ চাৰ্চ বাৰ চাৰ্চ কৰিব অৰুণোদয় 3.0 বুলি আপোনালোকে চাৰ্চ কৰি দিব। তাৰপিছত আপোনালোকৰ সন্মুখত যোনটো প্ৰথম লিংক আহিছে, সেই লিংকটোৰ ওপৰত আপোনালোকে ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে চাব পাৰে আসাম অৰুণোদয় 3.0 স্কিম 2024 অনলাইন ৰেজিষ্ট্ৰেশ্যন এলিজিবিলিটি এণ্ড এপ্লিকেশ্যন ষ্টেটাছ চেক আপোনালোকে আহিছে। তাৰপিছত আপুনি তললৈ অলপ স্কুল কৰি যাব, স্কুল কৰি গৈ আপোনালোকে চাব পাৰে নেম অফ স্কিম অৰুণোদয় 3.0 স্কিম লেভেল ষ্টেট লেভেল ষ্টেট আসাম লঞ্চ ডেট কেতিয়া লঞ্চ হৈছে 3 ডিচেম্বৰ 2022 লঞ্চ বাই শ্ৰী হেমন্ত বিশ্ব শৰ্মা ডিপাৰ্টমেণ্ট ছ'চিয়েল ৱেলফেয়াৰ ডিপাৰ্টমেণ্ট বেনিফিচিয়াৰী ৱমেন ইনকম ক্ৰাইটেৰিয়া লেছ দেন 2 লাখ 2 লাখ হ'ব লাগিব, মানে 2 লাখতকৈ কম হ'ব লাগিব আপোনাৰ ইনকামটো, তেতিয়াহ'লে আপুনি এই আঁচনিত এপ্লাই কৰিব পাৰিব। তাৰপিছত ৰেজিষ্ট্ৰেশ্যন ডেট 7 জানুৱাৰী 2024ৰ পৰা এপ্লাই ডেটটো মানে ষ্টাৰ্ট হৈছে। তাৰপিছত মোড অফ এপ্লিকেশ্যন অফলাইন অনলাইন দুই প্ৰকাৰে কৰিব পাৰে আপোনালোকে। তাৰপিছত চাব পাৰে ডিপাৰ্টমেণ্ট ৱেবছাইট, মানে এই ৱেবছাইটত গৈ আপোনালোকে এপ্লাই ষ্টেটাছ সকলোবোৰ চাব পাৰে। তাৰ বাবে প্ৰথমে আমি জানি ল'ম ইলিজিবিলিটি কি কি আপোনালোকৰ যোগ্যতা লাগিব। আপোনালোকে ইয়াত প্ৰথম ষ্টেপটো চাব পাৰিছে বাৰ্ষিক আয় 2 লাখ টকাতকৈ কম হোৱা এক্স প্ৰাইম মিনিষ্টাৰ, মানে আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া হেমন্ত বিশ্ব শৰ্মা কৈছে যে 2 লাখ টকাৰ কম হ'ব লাগিব। তাৰ দ্বিতীয় অপশ্যনটো অৰুণোদয় আঁচনিৰ হিতাধিকাৰী হ'বলৈ হ'লে আপুনি আৰু মহিলা, মানে এজন মহিলা হ'ব লাগিব এই আঁচনিত এপ্লাই কৰিব হ'লে। তাৰপিছত থাৰ্ড অপশ্যনটো হ'ল আমাৰ গাঁৱে ভূঞে কুচ হাউচ ব্যৱহাৰ কৰা পৰিয়াল, মানে কেঁচা ঘৰ থকা পৰিয়াল হ'ব লাগিব। তাৰপিছত 4 নম্বৰ ষ্টেপটো হ'ল অসম অৰুণোদয় আওহনীৰ বাবে হিতাধিকাৰী বাছনিৰ সময়ত বিধৱা মহিলা, পৃথক মহিলা, শাৰীৰিকভাৱে অক্ষম ব্যক্তি, অবিবাহিত ছোৱালী, 35 বছৰতকৈ অধিক বয়স আদিৰ বাবে অগ্ৰাধিকাৰ দিয়া হৈছে। মানে এইসকলে যদি বিধৱা পৃথক মহিলা এইসকলে মানে এই আঁচনিত এপ্লাই কৰিব নোৱাৰিব বুলি কোৱা হৈছে। তাৰপিছত 5 নম্বৰ অপশ্যনটো হ'ল গাঁৱত সৰ্বাধিক 15 বিঘা মাটি থকা পৰিয়ালো আঁচনিৰ বাবে যোগ্য, মানে 15 বিঘা যদি গাঁৱত আপোনাৰ মাটি আছে তেন্তেও আপুনি এই আঁচনিত এপ্লাই কৰিব পাৰিব। তাৰপিছত আমাৰ হ'ল 6 নম্বৰটো হ'ল সৰু চহৰত সৰ্বাধিক 3 কঠা ভূমি আৰু কামৰূপ মেট্ৰ'ত 1.5 কঠা ভূমি থকাটো আঁচনিৰ বাবে যোগ্য। আপোনাৰ যদি 3 কঠা 1.5 কঠা মাটিও থাকে তেন্তেও আপোনালোকে এই আঁচনিৰ বাবে এপ্লাই কৰিব পাৰিব। তাৰপিছত আমি জানিম যে এই আঁচনি এপ্লাই কৰিব কি কি নথি পত্ৰ ডকুমেণ্ট প্ৰয়োজন হ'ব। ডকুমেণ্টসমূহ হ'ল প্ৰথমে আধাৰ কাৰ্ড লাগিব, 2 নম্বৰ আপোনাৰ পেন কাৰ্ড লাগিব, 3 নম্বৰ আপুনি অসমৰ এজন বাসিন্দা হ'ব লাগিব, তাৰপিছত আপোনাৰ 4 নম্বৰ বেংক একাউণ্ট এটা থাকিব লাগিব, বেংক পাছবুক থাকিব লাগে, দুটাটো এটাই আৰু। তাৰপিছত আপোনাৰ 6 নম্বৰ 2 কপি ফটো লাগিব এপ্লাই কৰিবলৈ আপোনাৰ। তাৰপিছত 7 নম্বৰ আপোনাৰ এটা মোবাইল নম্বৰ থাকিব লাগিব। তাৰপিছত আপোনাৰ ৰেচন কাৰ্ড থাকিবই লাগিব। তাৰপিছত আপোনাৰ 9 নম্বৰ আয়ৰ প্ৰমাণ পত্ৰ লাগিব, আপোনাৰ ইনকাম চাৰ্টিফিকেটখন লাগিব। তাৰপিছত আপোনাৰ আৰু আত্মঘোষণা প্ৰপত্ৰ লাগিব, আৰু আপোনাৰ পৰিচয় পত্ৰ এখন লাগিব, লগতে আৰু আপোনাৰ ভোটাৰ আইডি কাৰ্ডখন লাগিব। তাৰপিছত আপোনাৰ বয়সৰ প্ৰমাণপত্ৰ এটা লাগিব, আপুনি যিকোনো দিব পাৰে, আজিকালি আধাৰ কাৰ্ডটো আপোনাৰ ইউজ কৰিব পাৰে এই বয়সৰ প্ৰমাণপত্ৰৰ কাৰণে। এইসমূহ আপোনাৰ ডকুমেণ্ট লাগিব আপোনাৰ অৰুণোদয় 3.0ত এপ্লাই কৰিবৰ কাৰণে। আৰু আপোনালোকে ফৰ্মখন ক'ত পাব, কেনেকৈ ফৰ্মখন ফিল আপ কৰিব, তাৰ বাবে মই নেক্সট এটা মই ভিডিঅ' লৈ আনিম, তাৰ পৰা আপুনি চাই কেনেকৈ এপ্লাই কৰিব আৰু ফৰ্মটো আপোনালোকে পাই যাব। আশা কৰিছোঁ আজিৰ ভিডিঅ'টো আপোনালোকে বুজি পাইছে, যদি বুজি পোৱাত কিবা পাবলৈ হয় নিশ্চয় কমেণ্ট কৰি জনাব। আৰু আপোনালোকে যদি এতিয়াও চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টো এটা লাইক কৰি দিব। পুনৰ এটা লগ পাম নতুন ভিডিঅ'ৰ জৰিয়তে, তেতিয়ালৈ আপোনালোকলৈ ধন্যবাদ।